ডিগবয় আৰক্ষী থানাৰ অন্তৰ্গত এন এছ এৰিয়া আৰু মহিলা মহাবিদ্যালয়ৰ সমীপত এটি অচিনাক্ত পুৰুষৰ মৃতদেহ নলাত পৰি থকা অৱস্থাত উদ্ধাৰ হোৱাক লৈ সমগ্ৰ অঞ্চলত চাঞ্চল্যৰ সৃষ্টি হৈছে। ঘটনাস্থলীত উপস্থিত স্থানীয় ব্যক্তিৰ পৰা জানিব পৰা মতে আজি দুপৰীয়া প্ৰায় 12 বজাত স্থানীয় লোকে এন এছ এৰিয়াৰ পথেৰে নিজা কৰ্ম সম্পাদনৰ উদ্দেশ্যে ওলাই আহিছিল। সেই সময়তে এটি সৰু নলাত এজন ব্যক্তি পৰি থকা প্ৰত্যক্ষ কৰাত ৰাইজৰ মাজত এক হোৱাদোৱাৰ সৃষ্টি হয়। ৰাইজে লগে লগে ডিগবৈ পুলিচ প্ৰশাসনক খবৰ প্ৰদান কৰাত পুলিচ প্ৰশাসন উপস্থিত হৈ অচিনাক্ত মৃতদেহটো উদ্ধাৰ কৰি ডিগবৈ আৰক্ষী থানালৈ লৈ আহে। উদ্ধাৰ হোৱা অচিনাক্ত মৃতদেহটোৰ পৰা প্ৰত্যক্ষদৰ্শীৰ মতে নাকৰ পৰা তেজ ওলাই থকাক লৈ কোনো লোকে হত্যা কৰা বুলি সন্দেহ প্ৰকাশ কৰিছে যদিও বৰ্তমান পৰ্যন্ত মৃতদেহটো চিনাক্ত কৰিব পৰা হোৱা নাই। এই ঘটনাই সমগ্ৰ অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। বৰ্তমান আৰক্ষীৰ তদন্ত অব্যাহত আছে। এই অকণমান আগতে ঘৰৰ পৰা ওলাই আহিছোঁ, প্ৰায় 12:20 বাজিছে। আমাৰ এন এছ চি ৱমেন্স কলেজৰ ওচৰত এই নলা কাষতে অচিনাক্ত মৃতদেহ এটা পৰি আছে। দেখি পাই ৰাইজ গোট খালে, গোট খাই পেলাই প্ৰশাসনক জনালে, প্ৰশাসন আহিছে। আহি পেলাই যেনেকৈ আপোনাৰ নিয়ম যি আছে চাই আছে তেখেতে। এতিয়ালৈকে গাৰ্জিয়ান ওলোৱা নাই আৰু কেনেকৈ হৈছে কি হৈছে কোনো গম নাপায়। প্ৰশাসনে তদন্ত কৰিলে নিশ্চয় ওলাব কি হৈছে কি নাই হোৱা। গতিকে ডেড বডি নাকৰ পৰা অকণমান তেজ ওলাইছে শুনিছোঁ, দেখিলোঁ। গোটেই সমূহ ৰাইজে দেখিলে, এতিয়া অফিচাৰো আহিছে, অফিচাৰো দেখিলে, সেইটোৱে আৰু। ডিগবৈৰ পৰা হীৰা ফুকনৰ ৰিপৰ্ট, অসম টুডে'।